ভয়ংকর ঘটনা সংঘটিত হৈছে ক্যামেরার সম্মুখতে কেবা টুকুরা হয় ভাঙিল এখন উৰণীয়া খেতু আৰু উল্লেখ কৰিব লাগিব উৰণীয়া খেতুখন নির্মীয়মান অৱস্থাত আছিল আৰু নির্মীয়মান অৱস্থাত থকা উৰণীয়া খেতু ভাঙি পৰা দেখিবলৈ পোৱা গৈছে এখন ক্রেন মেচিন বৰ্তমান এই ঘটনাটোৰ ফলত ক্ষতিগ্রস্ত হৈছে বুলি জানিব পৰা গৈছে উৰণীয়া খেতুৰ দুৰ্ঘটনাৰ এই দৃশ্যাংশ বন্দী হৈছে ক্যামেরাত অন ক্যামেরা এই দৃশ্যাংশ বন্দী হৈছে আৰু তাৰ পিছতে এগৰাকীয়ে টুইট কৰিছে এই ভিডিঅটো টুইট কৰাৰ পাছতে এই সংবাদ প্ৰতিষ্ঠান সমূহে বৰ্তমান প্লে কৰিছে ভিডিঅটো এই মুহূৰ্তত আমি এই দৃশ্যটো দেখুৱাব বিচাৰিম কেনেকৈ উৰণীয়া খেতুখন ভাঙি পৰিছে এটা খুঁটাৰ পৰা হঠাৎ ভাগি পৰা দেখিবলৈ পোৱা গৈছে কেইবা টুকুৰা হৈ এইদৰে ভাঙি পৰিছে চাওক এইদৰে টুকুৰা টুকুৰ হৈ ভাঙি পৰা দেখিবলৈ পোৱা গৈছে উৰণীয়া খেতুখন আৰু ইয়াৰ পিছতে হৈচৰ সৃষ্টি হৈছে আমি দেখুৱাইছোঁ সকলোবোৰ চলি আছিল পথাৰে সকলোৱে যাতায়াত কৰি আছিল তেনে সময়তে হঠাৎ এই ঘটনাটো সংঘটিত হৈছে আৰু ফৰলেনযুক্ত পথত নিৰ্মীয়মান অৱস্থাত থকা এই উৰণীয়া খেতুখন ভঙা দেখিবলৈ পোৱা গৈছে এটা খুঁটা হঠাৎ বাগৰি পৰা দেখিবলৈ পোৱা গৈছে খুঁটাটোৰ ওপৰত থকা এই শ্লেববোৰ সম্পূৰ্ণৰূপে খুলি এইদৰে ভাঙি পৰিছে টুকুৰা টুকুৰ হৈ সকলোবোৰ ভাঙি পৰিছে আৰু সকলো ইয়াত এতিয়া কৰাপশ্যনৰ কথা কৈছে যে কেনেকৈ নিৰ্মাণ কৰা হৈছে এখন ডাঙৰ চিটিত নিৰ্মাণ হৈ আছে উল্লেখ কৰিব লাগিব আটাইতকৈ ডাঙৰ চিটি বুলি ক'ব লাগিব আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ বৃহৎ চিটিখনত নিৰ্মাণ হৈ থকা এই উৰণীয়া খেতুৰ লগত সংঘটিত হৈছে এইটো কাণ্ড ভাবক অনুমান কৰক মহাৰাষ্ট্ৰ গোৱা সংযোগী যিটো পথ ফৰলেনযুক্ত এই পথছোৱাত এই উৰণীয়া খেতুখন নিৰ্মাণ হৈ আছিল আৰু মহাৰাষ্ট্ৰৰ ভিতৰতে আটাইতকৈ দীঘল এই উৰণীয়া খেতুখন নিৰ্মাণ হৈ আছিল আৰু ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ চিটিখনতে যদি এনেধৰণৰ ঘটনা সংঘটিত হয় এনেধৰণৰ কৰাপশ্যন কেনেধৰণে নিৰ্মাণ কৰা হৈছিল উৰণীয়া খেতু তাক লৈ সকলোৱে প্ৰশ্ন কৰিছে নিৰ্মাণ হোৱাৰ আগতেই যদি এই ঘটনা সংঘটিত হয় তেনেহ'লে নিৰ্মাণৰ পাছত কি হ'ল হয় তাক লৈ এতিয়া মহাৰাষ্ট্ৰবাসীয়ে প্ৰশ্ন কৰিছে সৰ্বত্ৰ এতিয়া চৰ্চা হৈছে সংবাদ প্ৰতিষ্ঠানসমূহতো এই বিষয়টোক লৈ চৰ্চা হৈছে ইতিমধ্যে এই ভিডিঅ'টো ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত এগৰাকী ব্যক্তিয়ে এই দৃশ্য বন্দী কৰিছিল তেওঁৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যাংশ তেওঁৰ মোবাইলত সংগ্ৰহ কৰা এই দৃশ্য তেওঁ টুইট কৰিছে আৰু তাৰ পাছতে উল্লেখ কৰিছে যে মহাৰাষ্ট্ৰত একমাহ পূৰ্বে এটা বিশেষ ট্ৰেজেডি হৈছিল সেয়া হৈছে হস্পিটেল ট্ৰেজেডি কেনেকৈ বহুকেইগৰাকী লোকে মৃত্যুক আঁকোৱালি ল'ব লগা হৈছিল বহুকেইগৰাকী কণমণিয়ে সৰ্পণ অংশত মৃত্যুক আঁকোৱালি লৈছিল আৰু এই ক্ষেত্ৰত কিন্তু মহাৰাষ্ট্ৰত দেখিবলৈ পোৱা গৈছে যিটো সময়ত সকলোৱে কয় মহাৰাষ্ট্ৰত এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ পাছত প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু একমাহ পিছত এইটো এটা ঘটনা গতিকে মহাৰাষ্ট্ৰবাসীয়ে কেনে অৱস্থাত আছে সকলোৱে প্ৰশ্ন কৰিছে মহাৰাষ্ট্ৰৰ গোৱা সংযোগী যিটো পথত নিৰ্মাণ হৈ আছে এই উৰণীয়া খেতুখন এইখন উৰণীয়া খেতু মহাৰাষ্ট্ৰৰ ভিতৰতে সৰ্ববৃহৎ উৰণীয়া খেতু ফল হয় আৰু সৰ্ববৃহৎ উৰণীয়া খেতু হিচাপে ইতিমধ্যে বিবেচনা কৰা হৈছে বা ঘোষণা কৰা হৈছে আৰু অতি শীঘ্ৰে উৰণীয়া খেতুখন মুকলি কৰাৰ কথা আছিল কিন্তু এইখন উৰণীয়া খেতু নিৰ্মাণ হৈ থকা অৱস্থাতে নিৰ্মীয়মান অৱস্থাত এইদৰে টুকুৰা টুকুৰ হৈ ভাঙিছে এটুকুৰা দুটুকুৰা নহয় কেইবা টুকুৰা হৈ ভাঙিছে তিনি চাৰি টুকুৰা হৈ এইদৰে ভাঙি পৰা দেখিবলৈ পোৱা গৈছে আৰু ক্ৰেন মেচিন এখন বৰ্তমান এই দুৰ্ঘটনাটোৰ ফলত নিৰ্মীয়মান অৱস্থাত থকা উৰণীয়া খেতুখন ভঙাৰ লগে লগে ক্ষতিগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে ইয়াৰ পাছতে আৰক্ষীৰ দল বৰ্তমান গৈ উপস্থিত হৈছে ঘটনাস্থলীত আজি দুপৰীয়াৰ ভাগত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা আমি দেখুৱাইছোঁ এই দৃশ্যাংশ দেখিবলৈ পাইছে নিৰ্মীয়মান অৱস্থাত থকা উৰণীয়া খেতু টুকুৰা টুকুৰকৈ ভাগি পৰিছে আৰু এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰত আৰু ফৰলেনযুক্ত পথত নিৰ্মাণ হৈ আছিল এই উৰণীয়া খেতুখন কংকান অঞ্চলত এই ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু মহাৰাষ্ট্ৰবাসীয়ে এতিয়া প্ৰশ্ন কৰিছে যে আটাইতকৈ ডাঙৰ চিটিখনত যদি এনেধৰণৰ কৰাপশ্যন হয় তেনেহ'লে কি হ'ব সকলোৱে এতিয়া চৰকাৰলৈ দুখ ঠেলিছে কেনেকৈ নিৰ্মাণ হৈ আছিল নিৰ্মীয়মান অৱস্থাৰ বাবে দায়িত্ব কাক দিয়া হৈছিল তেওঁ কেনেধৰণে নিৰ্মাণ কৰিছিল এই নিৰ্মাণৰ যিবোৰ সামগ্ৰী সেই সামগ্ৰীৰ ক্ষেত্ৰত ভেজাল কৰা হৈছে নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু কেৱল মহাৰাষ্ট্ৰবাসীয়ে নহয় দেশৰ প্ৰতিটো প্ৰান্তত এতিয়া সেই প্ৰশ্ন উত্থাপন হৈছে কাৰণ বিভিন্ন প্ৰান্তত এতিয়া ইণ্ডিয়া ডেভেলপিং হিচাপে আছে সকলোৱে যে ইণ্ডিয়া ইজ এ ডেভেলপিং কাণ্ট্ৰি আৰু বিভিন্ন ঠাইত উৰণীয়া খেতু এইদৰে নিৰ্মাণ হৈ আছে আৰু উৰণীয়া খেতুৰ ক্ষেত্ৰত এনেধৰণৰ ঘটনা অৱশ্যে কোনো নতুন নহয় প্ৰায়ে প্ৰায়বোৰ ঠাইত এনেধৰণৰ ঘটনা দেখিবলৈ পোৱা যায় কিছুদিন পূৰ্বে গুৱাহাটী মহানগৰীত কেনেধৰণৰ ঘটনা সংঘটিত হৈছিল এখন শ্লেব কেনেদৰে বাগৰি পৰিছিল সেই দৃশ্যাংশ আমি দেখুৱাইছিলোঁ আৰু এতিয়া মহাৰাষ্ট্ৰত সংঘটিত হোৱা এই ঘটনাটোৱে বৰ্তমান সকলোকে চৰ্চাৰ বিষয় কৰিছে সকলোৱে চৰ্চা কৰিছে এই বিষয়টোক লৈ দেখিবলৈ পাইছে কেইবা টুকুৰা হৈ ভাগি পৰিছে এটা খুঁটা আৰু তাৰ পাছত বাগৰি পৰিছে এই কেইখন শ্লেব আৰু তাৰ পাছত টুকুৰা টুকুৰ হৈ ভাগি সকলোবোৰ পৰিছে আৰু ভাগি পৰাৰ সময়ত দেখিবলৈ পাব কিছু ধোঁৱা সদৃশ আৰু অৱশ্যে কেনেধৰণৰ চিমেণ্ট ব্যৱহাৰ কৰিছিল চিমেণ্ট অতি কমকৈ ব্যৱহাৰ কৰিছিল নে ভেজালযুক্ত চিমেণ্ট ব্যৱহাৰ কৰিছিল তাক লৈ সকলোৱে প্ৰশ্ন কৰিছে আৰু চিমেণ্ট বালিৰ ব্যৱহাৰটো ভালদৰে হোৱা নাছিল নেকি কেনেধৰণে মিস্ত্ৰী দিয়া হৈছিল বা কেনেধৰণে এই কামটো কৰা হৈছিল সকলোৱে প্ৰশ্ন কৰিছে আৰু এই দৃশ্যটো ভালদৰে চাওক এই দৃশ্যটো বন্দী কৰিছিল এগৰাকী ব্যক্তিয়ে আৰু সেই ব্যক্তিগৰাকীয়ে ইতিমধ্যে দৃশ্যটো টুইট কৰিছে তেওঁ টুইটাৰত টুইটাৰ হেণ্ডেলত লিখিছে এই বিষয়ে যে মহাৰাষ্ট্ৰত দুটাকৈ ঘটনা একমাহ পূৰ্বে সংঘটিত হৈছিল হাস্পাতালৰ এটা ট্ৰেজেডি আৰু তাৰ পাছত আজি এই ঘটনাটো সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে
Maharashtra Goa Hongjugi Forlen Jukta Pothot Nirmiyaman Obosthat ei urone khetu khon asil aru ei khon urone khetu aj khongotto hoy ei bhoyongkor ghotona ami dekhu asu nirmiyaman obosthate ekhon urone khetu edure bhangi tukura tukura koy bhagi pora dekhibule pua goise Riyar Paswat Pothosari Homo edure roy goise obosse khobhagyo krome kono lok hatahato hona ei ghotonatu karon uronia khetu khon nirmiyaman obosthat ase gotike he pothore kono jatayat kora nasil ba tolere bishekhabe kono ahajwa kora nasil kintu sau অকনমান যদি পলন হল হয় এইখন গাড়ী হয়তো ক্ষতিগ্রস্ত হল হয় ভাবক অনুমান কৰক লগে লগে দৌৰিছে এগৰাকী ব্যক্তি এদৰে দৌৰিছে আনকি এটা কুকুৰ এদৰে পলাই পত্ৰং দিয়া দেখিবলৈ পোৱা গৈছে কেবাগৰাকী ব্যক্তি লগে লগে গৈ গুট খাইছে দেখিবলৈ পাইছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে আৰু সকলোবোৰ দৃশ্য বন্দী হৈছে কেমেৰাত আমি দেখুৱাইছো এই দৃশ্যংখ টুকুৰা টুকুৰ হৈ ভাগি পৰা দেখিবলৈ পোৱা গৈছে এই উৰণে খেতুখন আৰু মহাৰাষ্ট্ৰত সংঘটিত হৈছে এই সঞ্চালকৰ ঘটনা মহাৰাষ্ট্ৰ গুৱা সংযোগী ফৰলেন যুক্ত পথত নিৰ্মিয়মান অৱস্থাত এখন উৰণে খেতু আছিল উল্লেখ কৰিব লাগিব মহাৰাষ্ট্ৰৰ ভিতৰতে আটাইতকৈ ডাঙৰ সৰ্ববৃহৎ উৰণে খেতু হিচাপে বিবেচনা কৰা হৈছিল ঘোষণা কৰা হৈছিল এখন উৰণে খেতু আৰু নিৰ্মিয়মান অৱস্থাত উৰণে খেতুখন ভঙাৰ লগে লগে মহাৰাষ্ট্ৰবাসীয়ে প্ৰশ্ন কৰিছে যে আমাৰ নিৰাপত্তাৰ দিশটোক লৈ ভালদৰে চোৱাচিতা কৰা হয় নাই নেকি কেনেকৈ উৰণে খেতুখন নিৰ্মাণ কৰা হৈছে কেনে ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে নিৰাপত্তাৰ দিশটোক লৈ কিয় ভালদৰে চোৱাচিতা কৰা হোৱা নাই তাক লৈ এতিয়া চৰকাৰলৈ দুখ ঠেলিছে তেওঁলোকে আমি দেখুৱাইছো এই দৃশ্যাংশ দেখিবলৈ পাইছে ভাগি টুকুৰা টুকুৰা হৈ গৈছে উৰণে খেতুখন কিন্তু সৌভাগ্যক্ৰমে অৱশ্যে তলত কোনো ব্যক্তি নাছিল বা কোনো যান বাহন চলাচল কৰি থকা নাছিল বাবে কোনো ভয়ংকৰ ঘটনা সংঘটিত নহল কিন্তু এখন ক্ৰেন মেচিন এই দুৰ্ঘটনাত ক্ষতিগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে ইয়াকে উঠা দৃশ্যাংশ আমি দেখুৱাইছো দেখিবলৈ পাইছে সমগ্ৰ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমসমূহতো এতিয়া এই দৃশ্যটো বিশেষভাৱে সকলোৱে প্লে কৰিছে বা সকলোৱে এই বিশেষ নিউজটো কৰা দেখিবলৈ পোৱা গৈছে আৰু টুইটাৰ হেণ্ডেলত বিভিন্নজনে বৰ্তমান টুইট কৰিছে এই দৃশ্যটো আমি দেখুৱাইছো দেখিবলৈ পাইছে ভাগি পৰিছে উৰণে খেতু আৰু নিৰ্মিয়মান অৱস্থাত থকা উৰণে খেতুখন এইদৰে ভাগি পৰা দেখিবলৈ পোৱা গৈছে আৰু মহাৰাষ্ট্ৰ গুৱা সংযোগী ফৰলেন যুক্ত পথত এই উৰণে খেতুখন নিৰ্মাণৰত অৱস্থাত আছিল আৰু নিৰ্মিয়মান অৱস্থাতে এই ঘটনা সংঘটিত হোৱাক লৈ সকলোৱে প্ৰশ্ন কৰিছে অৱশ্যে সেই সময়ত কোনো লোক তলেৰে অহা যোৱা কৰা নাছিল বা কোনো ব্যক্তি নাছিল আৰু সেইবাবে কোনো লোক হতাহত হোৱা নাই কিন্তু লগে লগে এটা বৃহৎ শব্দ হৈছে আৰু অঞ্চলবাসীয়ে পৰিচয় সৃষ্টি কৰিছে লগে লগে গৈ আৰক্ষীৰ দল উপস্থিত হৈছে বুলি জানিব পৰা গৈছে আমি দেখুৱাই আছোঁ এই দৃশ্যাংশ দেখিবলৈ পাইছে এটা খুঁটাৰ পৰা এটা শ্লেপ বাগৰি আহিছিল আৰু তাৰপিছতে টুকুৰা টুকুৰ হৈ কেইবা টুকুৰা হৈ ভাগি পৰিছে এই উৰণীয়া খেতুখন আৰু এয়া মহাৰাষ্ট্ৰৰ ঘটনা ভাৰতবৰ্ষৰ আটাইতকৈ যিটো ডাঙৰ চিটি সেয়া হৈছে মহাৰাষ্ট্ৰ আৰু মুম্বাইত এই ঘটনা সংঘটিত হোৱাৰ পাছত সৰ্বত্ৰে এতিয়া এই বিষয়টো চৰ্চা হৈছে দেখিবলৈ পাইছে সকলোৱে এই দৃশ্য দেখাৰ লগে লগে ভাগি পৰাৰ পাছতে দৌৰি পলাইছে সেইখিনি অঞ্চলৰ পৰা কাৰণ সকলোৱে আতংকিত হৈ পৰা দেখিবলৈ পোৱা গৈছিল আমি দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশটো এই দৃশ্য বন্দী হৈছিল এগৰাকী ব্যক্তিৰ মোবাইলত আৰু তাৰপিছতে তেওঁ এই বিশেষ ভিডিঅ'টো টুইট কৰিছে আৰু ইয়াৰ পাছতে এই সংবাদ প্ৰতিষ্ঠানসমূহেও এই বিষয়টো বৰ্তমান সম্প্ৰচাৰ কৰিছে আমি দেখুৱাইছোঁ উৰণীয়া খেতুখন কেনেকৈ ভাগিছে চাওক টুকুৰা টুকুৰকৈ ভাগি পৰিছে সকলোবোৰ গতিকে এতিয়া মহাৰাষ্ট্ৰৰ এইখন ব্ৰিজ কেনেধৰণে নিৰ্মাণ কৰিব তাক লৈ সকলোৱে প্ৰশ্ন কৰিছে কেমেৰাৰ সন্মুখতে কেইবা টুকুৰকৈ ভাঙিল উৰণীয়া খেতু নিৰ্মীয়মান অৱস্থাতে উৰণীয়া খেতুখন ভঙাৰ পাছত চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত আতংকগ্ৰস্ত পৰিৱেশে বিৰাজ কৰিছে আৰু চাৰিলেনযুক্ত পথৰ উৰণীয়া ক্ষেত্ৰত ভয়ংকৰ ঘটনা সংঘটিত হয় কেমেৰাৰ সন্মুখত ভাগিছিল উৰণীয়া খেতুখন মহাৰাষ্ট্ৰ গোৱাৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণৰত অৱস্থাত এই উৰণীয়া খেতুখন আছিল ইতিমধ্যে উল্লেখ কৰিছোঁ যে মহাৰাষ্ট্ৰৰ ভিতৰতে আটাইতকৈ বৃহৎ উৰণীয়া খেতুৰূপে এইখন উৰণীয়া খেতু নিৰ্মাণ হৈ আছিল মহাৰাষ্ট্ৰৰ কংকান অঞ্চলত এই ঘটনা সংঘটিত হৈছে ভয়ংকৰ ঘটনাৰ দৃশ্যবন্দী হৈছে কেমেৰাত আৰু ইতিমধ্যে এই দৃশ্যটো